নমস্কাৰ, ষ্টুডিঅ'ত মই অস্মিতা ভূঞা আৰু এই মুহূৰ্তত দিবলৈ আছে এটা বিশেষ খবৰ। আজি শিৱৰাত্ৰি আৰু মহাশিৱৰাত্ৰি উপলক্ষে তামোলপুৰৰ কলবাৰীত অনুষ্ঠিত হয় শিৱৰাত্ৰি, আৰু এই শিৱৰাত্ৰিত ভাগ লয় বিটিআৰ প্ৰধান প্ৰমোদ বৰুৱাই, আৰু ৰাইজৰ হৈ বিটিআৰবাসীৰ হৈ লগতে সমগ্ৰ ৰাজ্যবাসীৰ হৈ প্ৰাৰ্থনা জনায় বিটিআৰ প্ৰধান প্ৰমোদ বৰুৱাই। এই মুহূৰ্তৰে বিশেষ খবৰটো জনাই গৈছোঁ সমদৰ্শকক। দেৱাদিদেৱ জটাধাৰী সদাশিৱৰ পবিত্ৰ মহাশিৱৰাত্ৰি উপলক্ষে তামোলপুৰ জিলাৰ কলবাৰীত অনুষ্ঠিত হয় পূজা। শিৱৰাত্ৰি পূজা মহোৎসৱত প্ৰাৰ্থনা জনায় প্ৰমোদ বৰুৱাই, লগতে সমগ্ৰ বিটিআৰ আৰু অসমবাসী ৰাইজৰ হৈ প্ৰাৰ্থনা জনায় বিটিআৰ প্ৰধান প্ৰমোদ বৰুৱাই। আমি জনাই গৈছোঁ সমদৰ্শকক এই মুহূৰ্তত বিশেষ খবৰ যে ৰাইজৰ হৈ প্ৰাৰ্থনা জনোৱা দেখা যায় প্ৰমোদ বড়ো। আজি যিহেতু শিৱৰাত্ৰি আৰু শিৱৰাত্ৰিৰ এই পবিত্ৰ ক্ষণত মহাশিৱৰাত্ৰি উপলক্ষে তামোলপুৰ জিলাৰ কলবাৰীত অনুষ্ঠিত হৈছে শিৱৰাত্ৰি পূজা, আৰু এই পূজাত অংশগ্ৰহণ কৰে বিটিআৰ প্ৰধান প্ৰমোদ বড়োৱে। কেৱল অংশগ্ৰহণেই নহয়, শিৱৰাত্ৰি পূজা মহোৎসৱত প্ৰাৰ্থনা জনোৱা দেখা যায় বিটিআৰ প্ৰধান প্ৰমোদ বড়োৱে। বিটিআৰবাসীৰ উন্নয়নৰ বাবে লগতে সমগ্ৰ ৰাজ্যবাসীৰ উন্নয়নৰ স্বাৰ্থত সকলো লোকৰে উন্নয়নৰ ক্ষেত্ৰত প্ৰাৰ্থনা জনোৱা পৰিলক্ষিত হয় বিটিআৰ প্ৰধানগৰাকী। বিটিআৰ প্ৰধান প্ৰমোদ বড়োক দেখা যায় ন ন পদক্ষেপেৰে বিটিআৰবাসীৰ ৰাইজৰ অগ্ৰগতিৰ দিশত কাম কৰা, আৰু তাৰপিছত আজি পুনৰ দেখা গৈছে বিটিআৰবাসীৰ ৰাইজৰ হৈ সমগ্ৰ ৰাজ্যবাসীৰ হৈ প্ৰাৰ্থনা জনোৱা দেখা যায় বিটিআৰ প্ৰধান প্ৰমোদ বড়োক। আৰু আজি যিহেতু শিৱৰাত্ৰি, আৰু এই শিৱৰাত্ৰিত এইদৰে পূজা মহোৎসৱত ভাগ লয় বিটিআৰ প্ৰধানগৰাকীয়ে, আৰু এই পূজা অনুষ্ঠিত হৈছে তামোলপুৰ জিলাৰ কলবাৰীত। তামোলপুৰ জিলাৰ কলবাৰীত যি পূজা মহোৎসৱ অনুষ্ঠিত হৈছে, এই সদাশিৱৰ পবিত্ৰ মহাশিৱৰাত্ৰি উপলক্ষে এই পূজাত ভাগ লয় বিটিআৰ প্ৰধান প্ৰমোদ বড়োৱে। আৰু এই শিৱৰাত্ৰি পূজাৰ বাবে প্ৰমোদ বড়োৱে সমগ্ৰ বিটিআৰবাসীৰ লগতে সমগ্ৰ ৰাজ্যবাসীৰ বাবে, সদগতিৰ বাবে, উন্নয়নৰ বাবে প্ৰাৰ্থনা জনোৱাৰ পৰিলক্ষিত হয় বিটিআৰ প্ৰধান প্ৰমোদ বড়ো।